সতে গৈ গৈ বহাগে পালেহি ফুলিলে ভেবেলি লতা কই নকৈ থাকিলে উৰকে নপৰে বহাগৰ বিহুৰে কথা পোনপ্ৰথমে অসমৰ ৰাজ্য ৰঙালী বিহু শুভেচ্ছা জ্ঞাপন কৰিছো অসমৰ ভিন্ন প্ৰান্ত ঢোল পেপাৰ গগনত ৰজন জনাইছে আকাশ কথা আৰু মই বৰ্তমান উপস্থিত আছো ঘিলামৰাৰ আশু কাৰ্যালয়ত বৰ্তমান উপস্থিত আছো স্বাগতম বহাগ অসমীয়া জাতিৰ হেঁপাহৰ প্ৰাণৰ প্ৰাণ স্পন্দন বহাগৰ বিহুটিক আজি আদৰা দেখিবলৈ পোৱা গৈছে আজি সকলোৱে আজি একত্ৰিত হৈ ঘিলামৰা আঞ্চলিক ছাত্ৰ সন্থা আজি প্ৰেক্ষাগৃহত আজি স্বাগতম বহাগ অনুষ্ঠিত কৰা দেখিবলৈ পোৱা গৈছে আমি পোনপ্ৰথমে অসমৰ ৰাজ্য এই সামগ্ৰিক পৰিৱেশ দেখুৱাবৰ কাৰণে আমি চেষ্টা কৰিছোঁ Oh, hey, hey.